মসজিদে মসজিদে আই এছ আই এছৰ স্লিপাৰ চেল বাংলাদেশৰ পৰা অসমলৈ গোপন আহজা আই এছ আই এছ কেডাৰৰ দিনচোৰা জেৰাৰ সন্মুখীন ইমাম গুলজাৰ হুছেইন অসমত আই এছ আই এছৰ উত্থানক লৈ ক্ষিপ্ৰগতিত চলিছে এছ টি এফৰ তদন্ত শনিবাৰে মৰিয়াপট্টি জামে মছজিদত এছ টি এফে অভিযান চলাই তৌছিফ সন্দৰ্ভত লাভ কৰিলে বহু তথ্য মছজিদটোৰ ইমাম গুলজাৰ হুছেইনে তৌছিফৰ লগত সম্পৰ্ক ৰখাৰ অভিযোগত দেওবাৰে জেৰা চলালে তদন্তকাৰী দলে সমান্তৰালভাৱে গুলজাৰৰ মোবাইল জব্দ কৰি সকলো তথ্য পৰীক্ষা কৰি আছে এছ টি এফে দেওবাৰে এছ টি এফত হাজিৰ হৈ গুলজাৰৰ দাবী মছজিদত কোনো ধৰণৰ আই এছ এছক লৈ আলোচনা হোৱা নাছিল তৌছিফৰ দৰে আৰু বহু লোক আহে মছজিদটোলৈ মই তদন্তত সহযোগিতা কৰি যাম তৌছিফৰ মূল লগত একো সম্পৰ্ক নাই মছজিদত নামাজ পঢ়িব যায় বাস নামাজত পঢ়িব যায় চবে যায় নামাজত হাজাৰো মানুহ নামাজ পঢ়িব যায় মূল লগত কোনো সম্পৰ্ক নাই বাস পুলিচে খালি সোধা পোছা কৰিছে পুলিচক সহায় কৰি আছে মোবাইল পোৱা নাই মোবাইলটো মোৰটো আনিছে চাইছে মোবাইলটো পৰীক্ষা কৰিছে যে কিবা আছে নাই তাত আই এছ এছ সম্পৰ্কে বহু আলোচনা হোৱাৰ কথা কৈ আই এছ এছ আমি কি নাজানো ইছলামত এইবিলাক স্থানে নাই এছ টি এফৰ জেৰাৰ পিছত গুলজাৰ হুছেইনৰ পিতৃ আৰু পৰিয়ালৰ লোকেও প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া নহি ইছৰা কোনো খবৰ নাই কোনো খবৰ নাই মজহবি হে নামাজ পঢ়তা হে ৰোজা ৰখতা হে ইয়ে সব তো হে পঢ়াই মে টপৰ ৰহা হমেশা টপৰ ৰহা দসৱীঁ ভি টপৰ ৰহা হে বাৰহৱীঁ ভি ৰহা হৰ জগহ টপৰ ৰহা ও তো বায়োটেক সে বায়োলজিকল টেকনোলজি সে ও বিটেক কৰ ৰহা থা চাৰ সাল কা কোর্স হে জিসমে সিৰ্ফ অভি বিশ দিন বাকী ৰহ গয়া 20 दिन से कम ही रह गया बाकी एग्जाम है फाइनल एग्जाम है अब उस बीच में क्या हो गया पुलिस के खिलाफ थोड़ी है पुलिस के जो है संविधान के मान रहा है सब कुछ मान रहा है আনহাতে আজিও এছটিএফৰ কাৰ্যালয়ত উপস্থিত হয় তৌছিফৰ পিতৃ মাতৃ পিতৃৰ দাবী তৌছিফে কেতিয়াও দেশ বিৰোধী কাম নকৰে ইমান চোকালৰা এজনে এনে কাম কৰিব নোৱাৰে লগতে কয় তৌছিফৰ হাতত নিষিদ্ধ সংগঠনৰ পতাকা কত পালে এয়াও আমি জ্ঞাত নহয় কিন্তু বৰ্তমান তৌছিফে সহযোগিতা কৰিছে তদন্তত অব ঝণ্ডা কে বাৰে কহ ৰা কি হম কুছ পতা নাই থা কি কিসকা ঝণ্ডা হে ও কাহাঁ কাহাঁ সে মিলা ঝণ্ডা অব কাহাঁ সে মিল গয়া কিয়া কিয়া মিলা আসল মে ইয়ে লোগ জো হে না প্রশাসন কে লোগ জো হে ডিস্টেন্স মেইনটেইন করকে ই কর রহে হে অর ও জো হে ঠিক সে বাত নাহি হো পা রহি হে তো वो पूरा डिटेल में उसको कसम खिलवा के पूछते हैं क्या मामला है कैसे आया ये सब जो आया है उससे तो इनकार कर रहा है वो और कुछ जो है वो क्या कहा जाए कुछ चीज़ों पर बोल नहीं रहा खामोश भी है खामोश भी हो जा रहा है पुलिस के खिलाफ थोड़ी है पुलिस के जो है संविधान के मान रहा है सब कुछ मान रहा है एस टी एफर तदंत पोहर से बांग्लादेश एकांश युवक गोपने मस्जिद अहार तथ्य কাৰ ছত্ৰছায়াত আই এছ আইছৰ হৈ কাম কৰিবলৈ এইসকল যুৱক আহিছিল তাক লৈ চলি আছে তদন্ত আনহাতে দেওবাৰে দিনযোৰা জেৰাৰ অন্তত 41 এছ চি আৰ পি চিত জবানবন্দী লৈ নটিচ দি যাবলৈ দিয়ে গুলজাৰক কিন্তু এছ টি এফে বিচাৰিলেই গুলজাৰ হাজিৰ হ'ব লাগিব কাৰ্যালয়ত ৰন্তু বৈশ্য আৰু ধীৰাজ দাসৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট